নমস্কাৰ, মই উপেন কুমাৰ অসমৰ পৰা যোগা টিচাৰ, যোগা থেৰাপিষ্ট আৰু নেচাৰোপেথি মই শিকাওঁ আৰু কৰোঁ। মই আন্ধেৰ ইষ্ট মুম্বাইত আহিছোঁ। প্ৰাণধাৰা ফাউণ্ডেশ্যনত মই ক্ৰায়ো প্ৰেক্টিচনাৰ শিকিলোঁ। 2 দিনৰ কোৰ্চ আছিল। ইয়াৰ ফিজ আছিল অনলি 7,000। শিকি কেনে বহুত ভাল লাগিল। ছাৰহঁতে 2 দিনত কমচে কম 50 টেকনিক শিকালে, যাৰ দ্বাৰা আমি মানুহক ৰোগ মুক্ত বিনা ঔষধ লৈ কিনে, ঔষধ নোখোৱাকৈ আমি ৰোগ চিকিৎসা কৰিব পাৰোঁ। টেকনিক শিকালে বহুত ভাল লাগিল। ছাৰহঁতক বহুত ধন্যবাদ মোৰ ফালৰ পৰা, যিহেতু আমাক কমচে কম 2 দিনৰ ভিতৰতে 50টা টেকনিক শিকালে আৰু ইয়াতে বহুত ডক্তৰ আহিছে, বহুত বেলেগ ফিল্ডৰ পৰা মানুহ আহিছে। চবৰ পৰাই বহুত নলেজ শিকিলোঁ। নিজৰ ফেমিলিৰ দৰে, পৰিয়ালৰ দৰে মিলি কিনে সকলোৰ পৰা জ্ঞান ল'লোঁ। সৰুৰ পৰা ফ্ৰেণ্ডৰ দৰে সকলো মিলি জুলি বহুত ভাল লাগিল। ধন্যবাদ।